Guwahati, Guwahati re. Wah, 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 Guwahati re. Jotor potor, huwa dua hibi jibi, dine rati jane jotor. Deng mari leng mara, khel sahabe tahotor. Huisel bojai gham khore traffic pulisor. Guwahati, Guwahati re. Kopunor sohor amar Guwahati re. Guwahati, Guwahati re. Wah, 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 Guwahati re. Hobo dok, sar, hobo dok. Oh, besi jilapi pakai tegli, enak suli no amura. Kotai mura tu edi sokraga de gurbo mur. Mur gurala no hobo no hobo. Kotak ini kulu di tiat toy buji bolai go. Mazumdar kot. Mau tu Mazumdar bisa ya isu ya le. Eh kiba kita bor karena ulai gusen niki. Mazumdar sabi tu muk dile. Ki? Tuk dile sabi? Oh. Muk keku koi no gul no hobo. Ei morning wa kot goi. Kiman manu? Phone kumoli ribabe. Accident tu dukalo tu minara na. Jauksun. এবার এক্সিডেন্ট হোৱা মানুহ কেনেকুৱা হয় উছৰ পৰা চাও মূল গেটৰ সন্মুখত হেফৰা কাম কিয় কৰালে কি কাম নেপায় স্বচ্ছতা বুলিলে অকল নিজৰ চৌহদটোকে স্বচ্ছ কৰি থকাটোকে নুবুজাই হয় গিয়া আপুনি অলপ সিৰিয়াসলি কলে নেকি বাৰু খন্দি কৈ বাছবিলাকত যে লিখা থাকে আপোনাৰ ব্যৱহাৰে আপোনাৰ পৰিচয় নিজৰ মালৰ ওপৰত চকু ৰাখিব আপোনাৰ কোনোদিন চকুত পৰা নাছিল নেকি এই বাছত লিখা সেই কথাবিলাকেই আপুনি যে পাহৰিলে আপোনাৰ ব্যৱহাৰতে এটা গম পোৱা যায় কি হ'ল মিছেছ হন্দি কৈ চকচক গেটৰ সন্মুখত এবাৰ কি কাম কৰিছে বল লেতেৰা কাম কৰিছে দেই তাকে কিয় কৰিলে এই কাম কৰিব নালাগিছিল অভদ্ৰ মানুহৰ কাম এই তাকে এই অভদ্ৰামীবোৰ হেবোৰ আগে আপুনি কৰা নাছিল তাৰ মানে আপোনাৰ গেটৰ মুখত মই হেৰি কৰিছো আপুনি কৰা নাই আপুনি ইমান অভদ্ৰ হ'ব নোৱাৰে বুলি আমাৰ বিশ্বাস আছে কিন্তু আপোনাৰ পিয়াৰী মানে জানছে পিয়াৰী জিমিৰ দ্বাৰা এইটো কাম কিয় কৰালে হেৰি খন্দিক কথা জুকি মাখি ক'ব দেই আমাৰ জিমিক ধৰি কথা নক'ব আপোনাত কৈ যে জিমি বেছি খিস্তা সারি হেতু কথা মই জানো খিস্তা সারি এইয়াই নমুনা ৰবছন নিজে দেখা নাই যেতিয়া সব কথা অনুমানত কোৱাটো ভাল নহব নহয় হেৰা উকিলে প্ৰমাণ বিচাৰ দি বিচাৰিছা যে তেখেতে সদায় এইফালে জিমিক লৈ নাযায় সন্দি কৈ এই বাইলেনত বহুতৰ ঘৰত বহুত জিমি আছে কোনে কৰিছে নজনাকৈ মোক কোৱাটো আপোনাৰ অন্যায় হৈছে মনত ৰাখিব মই জিমিক অভ্যাস কৰাইছো সেইফেৰা কাম ঘৰতে কৰিবলৈ আৰু কাচিত বাহিৰত কৰিবলৈ হ'লেও সেই চাৰিআলিৰ নলাটোত কৰাওঁ মিছেছ সন্দি কৈ আপুনি কওকচোন আপুনি জানো দেখা নাই হয় যোৱাকালিও দেখিছোঁ নহয় আজিওতো মোৰ সন্মুখেৰে পাৰ হৈ গৈছে এখেতৰ বিচাৰ বিবেচনা এনেও কম বেয়া নেপাব দেই হয়্যা ক্ষমা কৰিব আনে কৰা ভুলৰ বাবে আপুনি গালি শুনিবলগীয়া হ'ল চিয়ৰি নাই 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 ইটছ অ'কে চাওক হয়্যা অকণমান চাপিয়া হওকচোন কি হ'ল আপুনি চকু দুটা মুদি দিয়কচোন কিয় মোক কিবা উপহাৰ দিব নেকি খন্দি কৈ তুমিও কৰাচোন কিয় বা কৰিম আগতেও বহু আশা কৰি চকু বন্ধ কৰি ৰৈ থাকোঁ শেষত ডালমুখ চানাচুৰৰ পাঁচটকীয়া পেকেটহে দিয়েহি ডিঙিত দামী শিকলি লগাই আনৰ গেটৰ সন্মুখত বিশটা বিসৰ্জন দিয়া কুকুৰ প্ৰেমীসকলৰ বাবে এক মিনিট মৌন প্ৰাৰ্থনা বিচাৰিছোঁ কৰা কৰক গুড বয় গুড গাৰ্ল ভণ্ড কুকুৰ প্ৰেমীৰ নামত এক মিনিট মৌন প্ৰাৰ্থনা কৰিব বিচাৰিছোঁ এই এই নীলু ভাই যিটো এড্ৰেছ দিছি চিনি পাবি না কিয় নাপাম
সুপার মার্কেটৰ পৰা অকমান আগুৱাই গৈয়ে কালী মন্দিৰ কালী মন্দিৰৰ কাষেৰে গলেই তই পাবি সেই ষ্টেট বেংকৰ ট্ৰেইনিং চেণ্টাৰটো আৰু তাৰি কাষতে বন্দনা এপাৰ্টমেণ্ট এই কাৰোবাৰ বেলেগত ড্ৰেছ দিছি না কিয়ে ভাই একদম টানি দিছি গোটাই হয় নেকি ঐ কিনিব লাগিলে 3-4 হাজাৰ টকা ভৰিব লাগিল হয় আগবাৰ কাদেৰ ভাই ফোন কৰচোন ও আহি নাপলি আমাক কোনে কাম বাটে দিব হেল্ল' মই কাদেৰে কৈছোঁ তেৰি বৰ কামোৰ দেই কেতা কিয় ড্ৰেছ দিছে নে নাই হেল্ল' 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 কাদেৰ ভাই ড্ৰেছ দিছে ফুল ড্ৰেছত গৈ আছোঁ অলপমান টাইট হৈছে কিন্তু চলি যাব মই যে এড্ৰেছত গৈ আছে নে নাই তাকে কওক হয় গৈ আছোঁ এই পালোহিয়ে আপুনি আহিছেনে আরে মই যাবলগীয়া না কাম বুঝাই দিছোঁ ড্ৰেছ দিছোঁ এতিয়া এথিক্স ৰাখি ডিউটি কৰি যাওক বাস নহয় মানে আপুনি থাকিলে ভাল হয় প্ৰথম প্ৰথম কামটো এই প্ৰমোচনৰ কথাটো সোধে অ' কাদেৰ ভাই আহকচোন মানে আমি ইনচাৰ্জৰ চাকৰি কৰাৰহে কথা অলপমান আলোচনাও আছিলে হ'ব আলোচনা কৰিবলগীয়া নাই আৰে ভাই এতিয়া ডিউটি চম্ভালক আৰে আমি লগ হ'লে কথা পাতিমতো মই কৈছোঁ এইটো মোৰ যাবলগীয়া নাই গুড মৰ্ণিং কাদেৰ দা মৰ্ণিং আৰে ভাই তালৈ গ'লে সকলো বুজি পাব চামুক দিছোঁ অ' নহয় ছাৰ আপনার লগতে আমার চিনা জানা ও আলাদর মানুষ এটা হলেও লাগে দেখুন নতুন কাম না কথা তো নুবজে গিয়া আপনি হ্যাঁ তেরি হবো বারো গই আসু কি হল কাদেরদা কি হল মানে এই সুপাক যে কোনে কিয় রেজিস্টার করে নহয় সুবাইছে আর ন কি সুবাইছে হে এজন হল মেট্রিক পাস আনজন এলপি পাস হিহতক লাগে সিকিউরিটি ইনচার্জ অনি এনেকৈ আর কোনো দিনেই নপঠিয়াবা দেই জিনা হারাম করে দিয়ে বুঝিছা ঐ এইখিনিতে হ'ব লাগে বুইছ হ'ব লাগে যদি ইয়াতে ৰখো তেতিয়া হ'লি হে ৰখো ৰখো ৰে ৰিস্কা ৰহ ঐ পেণ্টটো চাবি দেই তাকেতো ঐ ভাই কাবাৰ জোখৰ পেণ্ট কাবাৰটো দি কি আহিব কচোন হেই ঐ পইচাটো দে বাপা মোৰ কথায়ো গৌ পূজাৰো ধন ভৰা লিয়ান লগা হৈছে লাগ বুলি কৰাৰ লগে লগে এতে দেওঁ তাতো দেওঁ দে হওক দে হ'লো অ কিয়ৰ 50 টকা লাগে ইয়ে পইচা কিবা গাছত লাগে বুলি ভাবিছা নাকি এই 20 টকা দিছোঁ লাগে যদি লওঁ নহ'লে ইয়াৰ পেজা আৰু 10 টকা দি দে নহ'ব মোক 50 টকা লাগিবই অই কি এই পুলিচৰ মানুহ ধমকি দিবা আছে এই ইতে গম পাবি বাছা অই লকআপ লগাই হেণ্ডকাপত ভৰাই দিম ইতে লকআপ লগাই হেণ্ডকাপ নহয় হেণ্ডকাপ লগাই লকআপত ভৰাই থম বুলি ক হে লকআপ হেণ্ডকাপ এগলাহান দেখা পাইছোঁ নেকি কোম্পানী নাবাব এনে ক'বা লাগে কৈছোঁ ধমকি দিছোঁ ৰহ এই অই কি অই পুলিচৰ মানুহক ৰাঙা চকু নেখাবি দেই আমি ৰাঙা চকুক ভয় নকৰে এইটো লাগে যদি লওঁ নহ'লে ইয়াৰ পে যা যা পইচা হৈছে নাথাকে যা এই যৌ আমাৰ পইচা নাথাকিলে ৰিক্সাত উঠিবই নালাগে ছিকিউৰিটি গাৰ্ড হৈ পুলিচৰ লেবেল দিব আহিছে ফটোৱা চব 1-2-3 এই আলিমুলি লাগিল না ওপৰপে গণৰ 1-2 বাপ ওপৰপে গণা ইমান সহজ নহ'ব চবাকে আনি লাগে না কালি ৰাতি মজুমদাৰ নাহিল অ নাহিল কি হ'ল তাতে হওঁতে একো হোৱা নাই কিন্তু নাহিলেহে জেং হ'ব কিতাপৰ নামত টকা এগালমান দিলি চাগে 20,000 দিবি দিবি লাখ বুলিলে চবকে টকা দিবি খালি এই লক্ষীৰ ফালে বেকাকৈ চালেই হ'ল এনেকৈ ঢুকিব নালাগে দেই ইনচাৰ্জৰ কথাকৈ কাদেৰ দাক চুবাই আছে সিহঁতে নিজেওতো জানিব লাগে মেট্ৰিক পাছ আৰু এল পি পাছ কৰি ইনচাৰ্জৰ চাকৰি পাই জানো হ'লেও ইমান বেছি আশা দিব নালাগে দেই হাতলৈ অহা লক্ষীকনো কোনে ঘূৰাই পঠাব আৰু সিহঁতৰ চেহেৰাকেইটা যে ছিকিউৰিটি গাৰ্ডৰ লগত পেছ মিলিব এজনতো যিয়ে হ'ব মানুহ মানুহক জ্বলাই কলাহে মাৰিব কি কি নমুনাবোৰ যে আহে নহয় এই এপাৰ্টমেণ্টটোৰ দায়িত্ব আপোনালোকৰ এজনে ল'ব লাগিব বাপ্পা ঐ অ কি বিল্ডিঙৰ তালা ৱাই অ কেইটালাম আছে ইয়াতে হেৰি হিচাপ কৰিবলৈ সময় বহুত পাব বুঝিছে এতিয়া বলক তাৰমানে ডিউটি ইয়াতে কৰিব লাগিব অঁ ইয়াতেই কৰিব লাগিব আহক না অঁ
এতে ইয়াত বহি বিল্ডিংৰ কেই তলা আছে হিচাপ কৰি বহি থাকক। বহুত দিনটো ইয়াতে বহি বোলে এই গণি থকা কাম হ'ব না। হে ভাই, এইটো কাম ময়ে কৰোঁ দেৱে। তাৰমানে দুয়ো ইয়াতে ডিউটি কৰিব লাগিব? নাই নাই নাই, তাতে দুটা এড্ৰেছ দিয়া আছে নহয়, এজনে ইয়াত থাকিব আৰু আনজনে মটৰ ৱৰ্কশ্বপত। ঠিক আছে, এক দুই তিনি, এই আলিমুলি লাগিল না উপ্ৰবে গণৰ, এক দুই, বাপ উপ্ৰবে গণাও ইমান সহজ নহ'ব, চবাকে আনি লাগে না। মোক চাক কি কাম কৰিব দিব চা, তাত চকী মেচ থাকিব নহয়, তাত বহি থাকিলে হ'ল, বহি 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 কাম চা, এ বঢ়িয়া চা, পাৰিম চা। অ' বিল্ডিঙত তালা গণা ইমান সহজ নহয় হে, চবাকে এনে দেখি জানে না। আৰু ৰ'বচোন, এই বিল্ডিঙৰ ওপৰত দেখি চেপন নেকি হে, দৰ্জা খিৰিকী গেলা দেখোন একদম আখুদমান আখুদমান, চবাকে আন। কি আখুদমান হে? আখুদমান যি হে, এ নাওমান যি নাওমান সৰু। উফ ৰাম, দিমাগ খাই দিব হে, যাওক যাওক এতিয়া যাওক। ক'ত যাওঁ? ক'ত যাওঁ মানে তাত বহি থাকক, মানুহ আহিলে গেট খুলি দিব, বাছ যাওক। দিয়ক হ'ব দিয়ক, ই নতুন যে চা। অঁ হ'ব, অঁ ৰ'ব ছাৰ, হেৰি আমাক দৰমহাটো আপুনিয়ে দিব না? হেৰি দৰমহা একাউণ্টত নিজে নিজে সোমাই যাব, ঠিক আছে? হেৰি বলক, আহক। হ'ব দিয়ক, হ'ব দিয়ক। বহক, ই কি ডিউটি কৰিব জনা আছে, গোটেই নাম বৰবাদ নকৰিলেই ৰক্ষা। গুৱাহাটীত ই নতুন যে। বলক বলক, এক মিনিট চা, কোৱাটা দিয়া কথা আছিল যে, নহয় মানে কোৱাটা কথাটো পাহৰি গৈছিলে যে, সেয়েহে মনত পেলাই দিছো আৰু। বলক, ঐ লক্ষী, বৰ ধুনীয়া নাচোন দিছ দেই, ঐ তই দেখোন এই ডান্স ইণ্ডিয়া ডান্সৰ ছুপাৰ মমলৈ যাবই পাৰিবি। বুঢ়া গ'লে একেবাৰে ডান্স ইণ্ডিয়া ডান্সত যাম, ছুপাৰ মমত যাবৰ কাৰণে মই কেইটা ল'ৰা ছোৱালীৰ মাগনো, কথা ক'ব আহিছে। কথাটোৰ অৱশ্যে যুক্তি আছে। ঐ হেৰি নহয়, এই কালি ৰাতি মজুমদাৰ নাহিল। অ নাহিল, কি হ'ল তাতে? হওঁতে একো হোৱা নাই, কিন্তু নাহিলেহে জেং হ'ব। কিতাপৰ নামত টকা এগালমান দিলি চাগে? বিশ হাজাৰ দিবি দিবি, লাগ বুলিলে চবকে টকা দিবি, খালি এই লক্ষীৰ ফালে বেকাকৈ চালেই হ'ল। অ লক্ষী, এই মজুমদাৰ নাহিবও পাৰে নেকি? অ নাহিবও পাৰে, এইটো তালুকদাৰৰহে ৰুম, কিবা কাৰণত দুদিনৰ কাৰণে আহিছে আৰু নাহিবও পাৰে। কথাটো তকৈ ভবাই নহ'ল নহয়। বুঢ়া তোৰ আৰু যাওক, আৰু যাওক। মোৰ দলা আঠুৱা আনি ল'বি ঠিক আছে যা, আৰু তই মোৰ লগত যা যা যা, সোনকালে যা যা। বহি থকা চাকৰি যেতিয়া চিন্তা নাই চা, কিন্তু টেবুলখন চাৰ অকণমান যদি কাঠৰ হোৱা হ'লে মানে, মই এই টেবুলখন মই কৈ দিম দৰকাৰ হ'লে ছেক্ৰেটেৰী টেবুল আনি দিম, হ'ব? এ হ'ব চাৰ, অ' চাৰ, চকীখন কাঠৰ হ'লে ভাল, অকণমুখ হ'লে আৰু বেছি ভাল হ'ব চাৰ। এইখনো ন, এটা কাম কৰিম, মই কৈ দিম। নেহাঁহিলে বেয়া পাব বুলিহে হাঁহিছোঁ দেই, এনেই যিটো ভাগৰ লাগিছে হাঁহিবলৈ মন নাছিল বুলিয়ে ধৰক। মোৰো মন নাথাকিলেও পাক এটা মাৰিলো দেই, অপৰাধ বিনাশন। গুৱাহাটী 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 ৰে, বাহ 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 গুৱাহাটী ৰে, গুৱাহাটী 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 ৰে, বাহ বাহ বাহ।
আসলতে ধনী ঘরের লড়াক বিশ্বাস করাই ভুল ও তার মানে ব্রেকআপ হল ব্রেকআপ হবলে বিল্ডআপই হওয়া নাছিল তেনে হলে এনেকে জ্বলি আছো কিয় প্রথম অবস্থাতো ঠিকই ইন্টারেস্ট দেখাইছে জানো এতিয়া কি হল বহুত ধনী লড়া নেকি বড় অভিমানীও বাপেকের লগত চ্যালেঞ্জ করে উলাই আহিছে আর ইয়াতে জঠলাটার লগত একটা কোঠাতে থাকে কিয় সাধারণ মানুষে কেনেকে চলে তাকে চাইছে হেন কি ক মিছলিয়াওতো হব পারে মিছলিয়া নহয় র সিদিনা ইয়াতে বার্থডে কল হ্যান্ডিগান্তি হতে সেলিব্রেট করলে বাপেকে কার গিফট দিব বলে মাতি পঠিয়াইছিল তথাপিতো নগলে কইছে হে মিছাওতো হব পারে মিছা নহব লাগে জানো সুইটি ডাঙর ডাঙর মানুষবুরর লড়া ছোৱালীবুরে এনেদরে এড্রেস লুকায় সাধারণ মানুষের দরেই থাকে রিয়েলি কিয় বারাক ওবামার ছোৱালী বলে এড্রেস লুকায় হোটেল ওয়েটার হয়ে কাম করেছিল আমেরিকাত হব পারে ইয়াত নহয় ইয়াতো হয় আমার মন্ত্রী বিধায়কর লড়া ছোৱালীও বহুতে বেলেগ লোকেল গার্জেন দেখায় বাহিরত পড়ে কাম করে নীলদাও তেনেকুয়া হব মানে ইয়ালৈকে জিবু গাড়ী আহিব গা নাম্বারবোৰ এন্ট্রি কৰি মই ইয়াত লিখিব লাগিব রাইট ইয়াতে তাৰমানে জিবিলাক গাড়ী আহে সেই নাম্বারবোৰ লিখি রেজিষ্টাৰত নোট কৰিব লাগিব তাৰপিছত ওলাই গলে পেমেন্ট ৰিসিভ কৰি লিখি থোৱা সেই কাম পাৰি পাৰি পাৰিবি পাৰিবি মই জানো নহয় পাৰিবি কিন্তু এটা কথা নহয় ইয়াত ৰাতি থকা ব্যৱস্থা নাই ৰাতিপুৱা আঠ বজাত আহি ৰাতি আঠ বজাত গুচি গ'লেই হ'ল ঠিক আছে হ'ব বহি থকা চাকরি যেতিয়া চিন্তা নাই স্যার কিন্তু টেবুলখন স্যার অকনমান যদি কাঠর হওয়া হলে মানে এই টেবুলখন মই কই দিম দরকার হলে সেক্রেটারি টেবুল আনি দিম হব এ হব স্যার ও স্যার চকীখন কাঠর হলে ভাল কোন হলে আরো বেশি ভাল হব স্যার এইখন ন এটা কাম করি মই কই দিম দরকার হলে মুভিং চেয়ার আনি দিব ঘুরি থাকিব হ্যাঁ এটা লাগে যা কামন হ্যাঁ মই আহো ঠিক আছে হব স্যার সব ম্যানেজ হয়ে যাব মই কই দিম গৈ থাকক স্যার চিন্তা করব না এখন গাড়িও হারি যাব নিদিম ইমান ধনীঘরের লড়া পড়াটা ভালে সাকে এমবিএ করেছে এমবিএ করেছে বিজনেসম্যানের লড়া এমবিএ নকরি কি আমার দরে বিএএমএ পড়ি তেনে হলেনো কিহর জেদ ধরে আছো নিজে দুখোজ আগবাড়ি যা নহয়ও প্রথমতে নিজেই পুরা ইন্টারেস্ট দেখাইছে সেইকাৰণেহে অলপ টেষ্ট কৰিছিলোঁ এইবাৰ ভাবিছোঁ ময়ে সৰু হৈ আগবাঢ়িম আৰু বেষ্ট অফ লাক থেংকছ ও সন্দিকৈ ভাল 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 বৰ ভাল কাম কৰিছে দেই নাই বোলো লাও কোমোৰাকে অলপ লগাওঁ ৰাতিপুৱা গধূলি খোজকাঢ়ি এক্সাৰচাইজ কৰাতকৈ ভাল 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 মৰ্ণিং ৱাকতকৈ এয়াই ভাল এক্সাৰচাইজ আপুনি নিজৰ এনাৰ্জি লছ কৰি পাচলি কৰিছে সেই পাচলি খাই তার অতিরিক্ত এনার্জি আকো পাচলিতে লগাইছে ভেরি গুড জব সন্দিকৈ ভেরি গুড জব রিসাইকেল অফ পাচলি খেতি নেহাহিলে বেয়া পাব বলিহে হাঁহিছো দেই এনেই যিটো ভাগৰ লাগিছে হাঁহিবলৈ মন নাছিল বুলিয়ে ধৰক মোৰো মন নাথাকিলেও পাক এটা মাৰিলো দেই অপৰাধ বিনাশন আপুনি অযথা যে মোৰ চৌহদত ভৰি নথয় সেয়া মই জানো উদ্দেশ্য ব্যাখ্যা কৰাহে কথা হেৰি আপনার সেক্রেটারি অন্তর্ধান হল নহে মূর সেক্রেটারি কি কহে আ হিমা হিমাও মিসেস খন্ডিকর কাকো মাতি সেকেলি মূর সেক্রেটারি পিএসও লিগেল এডভাইজার জিয়ে বলি নক এজনেই তো আছে এয়া হল হিমা আর মই জনাত তেও বর্তমান রাজধানীতে বিরাজমান আপনি লগাতকৈ বেশি বুঝে হে সেইটোই সমস্যা মই কইছো আমার অভিনন্দন গ্রন্থর সেক্রেটারি কথা বলু প্রেসিডেন্টে কিবা জানেই নেকি তার মানে মজুমদার পলাও এতিয়াও পলাতক বলিব নোৱাৰি কিন্তু নিরুদ্দে নিলে নে কি এডভান্স বিশ রক্ষা লাখর ঘর যে নগুল ফোন করেছে সুইচ অফ হ্যাটস অফ হ্যাটস অফ কিয় আপোনালে নহয় মোৰ নিজৰ বিবেচনালৈ কাৰণ মোৰ বিবেচনাই কৈছিল সি ঠগিবই পাহাড়ে প্রগতির সাধু কয়ু খৌখ ঘরে সপোনর শহরে আধারে পোহরে বিলাসী জীবন কাকু আনি ধরে
আদাবাড়ি সান্দমারি দিসপুর গণেশগুড়ি পানবজার উলুবাড়ি অলি গলি ঘুরি ফুরি মা কামাখ্যার সেৱা ললে জীবন যায় চলি আই জীবন যায় চলি গুৱাহাটী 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 রে সপোনর শহর আমার গুৱাহাটী রে গুৱাহাটী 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 রে বাহ বাহ।